হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মূলত অসমত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে ডি ইৰ ফালৰ পৰা, এই ডি ইৰ ফালৰ পৰা যি স্থায়ী শিক্ষক নিযুক্তি তাৰে ওপৰত কিছু কথা আমি আলোচনা কৰিম এটি জাননী সন্দৰ্ভত। তো জাননীটোত আহক কি উল্লেখ কৰিছে এবাৰ আপোনালোকৰ মাজত পঢ়ি শুনাওঁ। ইয়াৰ দ্বাৰা প্ৰাথমিক শিক্ষা সঞ্চালকলৈ অসমৰ নিয়মীয়া শিক্ষক নিযুক্তি 11 ছেপ্টেম্বৰ 2020 বিজ্ঞাপন, ইয়াত বিজ্ঞাপন নম্বৰ দিয়া হৈছে আৰু বিজ্ঞাপন নম্বৰ এটৰ সকলো প্ৰাৰ্থীৰ গেথাৰ্থে জনোৱা যায় যে 10 ডিচেম্বৰ 2020 তাৰিখে প্ৰথম আৰু 28 ডিচেম্বৰ 2020 তাৰিখে দ্বিতীয় অস্থায়ী তালিকাৰ বিভাগীয় ৱেবছাইট ইয়াত উল্লেখ কৰিছে। এই বিভাগীয় ৱেবছাইট যোগে প্ৰকাশ কৰা হৈছে। তথা 9 ডিচেম্বৰ 2020 তাৰিখে বাতৰি কাকত তথা ৱেবছাইট ইয়াত জাননী ৰং দিছে আৰু 28 ডিচেম্বৰ 2020 যি জাননী দিছে জাননী ৰং দিয়া হৈছে। জাননী যোগে ৱেবছাইটত এই বিষয়ে প্ৰকাশ কৰা হৈছে। ইয়াতে চাব উল্লেখ কৰিছে নাম্বাৰ ৱানত উল্লেখিত জাননীসমূহৰ মতে অস্থায়ী তালিকাবোৰ কেৱল জিলা নিৰ্বাচন অযোৰ আপত্তি গ্ৰহণৰ বাবেহে প্ৰকাশ কৰা হৈছে। মানে এই যে যিখিনি তালিকা প্ৰকাশ কৰা হ'ল প্ৰথম আৰু দ্বিতীয় প্ৰভিজনেল মেৰিট লিষ্ট, এইখিনি আচলতে প্ৰতিজন কেণ্ডিডেটৰ জিলা তথা নিজৰ পদ এইবিলাক নিৰ্বাচন কৰা আৰু লগতে কোনো ওজৰ আপত্তি থাকিলে সেইখিনি দাখিল কৰিব পাৰিব। তাৰ যাৰ বাবে ইমেইল আইডি এখনো দিয়া হৈছিল, আপোনালোকে নিশ্চয় অৱগত। তো সেই ইমেইল আইডি যোগে আপোনালোকে আপোনালোকৰ অভাৱ অভিযোগ বা ওজৰ আপত্তি জনাব পাৰে। তো এইখিনিৰ শেষ সময়সীমাটো 31 ডিচেম্বৰ 2020 মিডনাইট, অৰ্থাৎ 31 ডিচেম্বৰৰ মিডনাইট 12 বজালৈকে আপোনালোকে এই ইমেইলত অযোৰ আপত্তি জনাব পাৰে, অন্যথা গ্ৰহণ কৰা নহ'ব। এইখিনি কথা জনোৱাৰ কাৰণে আপোনালোকৰ মাজলৈ ভিডিঅ'টো প্ৰভাইড কৰা হ'ল।